অকল স্মাৰ্ট মিটাৰকেইটা এসপ্তাহৰ ভিতৰতে গোটেই গাঁওখনত লগাই স্মাৰ্ট পদ্ধতিৰে পইচা অৱলম্বন কৰাটোৱেই বিজুলী বিভাগৰ মুখ্য কাম হ'ব নোৱাৰে আজি যোৱা তিনিদিন আগতেই আমাৰ অঞ্চলত বিশেষকৈ বহুকেইখন জিলাত অসমৰ ধুমুহা বৰষুণৰ ফলত বহুতো কাৰেণ্টৰ পোষ্ট ভাঙি গৈছিল আৰু সেই পষ্টসমূহ আজিও তেনেকুৱা জৰাজীৰ্ণ অৱস্থাতে আছে বহুতো অঞ্চলত বিভাগীয় কৰ্তৃপক্ষই সেইবিলাক ভাল কৰিছে যদিও বহুতো অঞ্চলত এতিয়াও সেইবোৰ মানে ভগ্নাৱশেষ হৈয়ে পৰি আছে তাত কোনো ধৰণৰ ব্যৱস্থা লোৱা হোৱা নাই কিন্তু আপোনালোকে অকণমান গুৰুত্ব দিয়ক আমাৰ অনুৰোধ কাৰণ আমি এগৰাকী গ্ৰাহক হিচাপে আমাৰ কোৱাটো আমাৰ কৰ্তব্য লগতে আমাৰ অঞ্চলৰ আমাৰ গাঁৱৰ মানুহৰ এটি শব্দ হিচাপে আমি থিয় হোৱাটো আমাৰ দায়িত্ব বুলি ভাবোঁ আমি বেলেগ ফেচবুক বা বেলেগ ইউটিউবাৰবিলাকৰ পথত আমি অনুসৰণ কেতিয়াও নকৰোঁ কাৰণ আমি ৰাইজৰ স্বাৰ্থত বা ৰাইজৰ কথাত অকণমান হ'লেও মাত মাতিব লাগে এতিয়া ধৰি লওক এগৰাকী পয়ষষ্ঠি বছৰীয়া বা এগৰাকী আশী বছৰীয়া বৃদ্ধ মানুহৰ যিটো হাই প্ৰেছাৰ হৈ থাকে বি পি হাই হৈ থাকে তেওঁলোকে এই যোৱাকালি যিটো গৰম দিছিলে অসমত সেই গৰমটোত কেনেদৰে সহ্য কৰিব কেনেদৰে থাকিব আৰু যোৱা ৰাতি যিদৰে বৰষুণ বতাহ ধুমুহা এইবিলাক দিছিলে তেতিয়া যেতিয়া এখন ঘৰত এগৰাকী মানুহ অকলে থাকিব বা সৰু ল'ৰা ছোৱালী থাকিব কাৰোবাৰ কেঁচুৱা জন্ম হৈছে তেওঁলোকে সেই অন্ধকাৰত কেনেকুৱাকৈ কামবিলাক সম্পন্ন কৰিব যিবোৰ দিন গাঁৱৰ মানুহবোৰে এতিয়া দেখি আছে সেই দিনবোৰ কিন্তু আপোনালোকৰ ভুলৰ কাৰণে দেখি আছে কাৰণ কাৰেণ্টৰ কামবিলাক বা বিজুলী বিভাগৰ যিবিলাক তাৰ ছিঙা হওক প'ষ্ট ভঙা হওক এইবিলাক কামটো সদায় কৰিব নালাগে আপোনালোকে যেতিয়া ধুমুহা বৰষুণ হয় প্ৰাকৃতিক দুৰ্যোগ হয় মানিছোঁ এইটো এটা প্ৰকৃতিৰ মানে ৰুদ্ৰ ৰূপ কিন্তু এইটো আপোনালোকে ঠিক কৰিবৰ কাৰণেতো আপোনালোক বিভাগটোত আছে আৰু আপোনালোকে ইমানখিনি সময় ল'লে কেনেদৰে গাঁৱৰ মানুহে ছাৰ্ভাইভ কৰিব ইমান গৰমত ইমান ৰ'দত ইমান প্ৰচণ্ড গৰম কেনেদৰে সহ্য কৰিব বহুতো মানুহ এতিয়া ৰুগীয়া হৈ হয়তো বিচনাত পৰি আছে তেওঁলোকে ইমান গৰমত কেনেদৰে থাকিব আপোনালোকে অকণমান ভাবকচোন আপোনালোকে নিজৰ দুখ কষ্টখিনিতো স্বীকাৰ কৰিছে হয় মানিছোঁ আপোনালোকে কষ্ট কৰে আপোনালোকৰ বিভাগটোৱে তেনেকুৱা অকণমান ইমাৰ্জেঞ্চি টাইপতে ধৰিব পাৰি আপোনালোকৰ বিভাগটো কিন্তু আপোনালোকে এনেকুৱা ইমাৰ্জেঞ্চি সময়ত অকণমান ঘৰৰ কাম বন বাদ দি হ'লেও এই কামখিনি মন দি কৰক আৰু যিবিলাক অঞ্চলত এতিয়ালৈকে কাৰেণ্ট যোৱা নাই যিবিলাক অঞ্চলত এতিয়াও মানে কাৰেণ্টৰ তাঁৰ ছিগি আছে বা পোষ্ট ভাঙি আছে তেনেকুৱা ঠাইবিলাকত অকণমান কাৰেণ্টটো সোনকালে দিয়াৰ ব্যৱস্থা কৰক বহুতো মানুহে মেছেজ কৰিছে যে এনেকুৱা ধৰণৰ কথাবিলাকৰ ওপৰত ভিডিঅ' বনাব লাগে হয় আমি কেৱল ভিউ আৰু পইচাক আশা কৰি ভিডিঅ' নবনাওঁ আমি মানুহৰ যিবিলাক সমস্যা সেইবিলাককো উপস্থাপন কৰিব লাগে তেনেহ'লেহে সমাজখনত এক ভাল বাতাৱৰণৰ সৃষ্টি হ'ব এটা কথা মই একদম স্পষ্টকৈ কওঁ আপোনালোকে যেতিয়া স্মাৰ্ট মিটাৰ লগাইছিলে এক সপ্তাহৰ ভিতৰত গোটেই গাঁওখনত লগাই দিছিলে নলগালে এইটো হ'ব সেইটো হ'ব সেইটো হ'ব হয় ঠিক আছে বাৰু সময়ৰ লগত সকলোৱে আপডেট হ'ব লাগে কিন্তু ঠিক তেনেকৈয়ে আপোনালোকে যুদ্ধং দেহী ৰূপত এতিয়া যে কাৰেণ্টৰ বস্তুবিলাক ভাঙিছিলে আপোনালোকে এসপ্তাহত কিয় চেঞ্জ কৰিব নোৱাৰে মই মোৰ পাৰ্চনেল এক্সপেৰিয়েঞ্চৰ পৰা কৈছোঁ আমাৰ গাঁৱত যেতিয়া বিজুলী পাতি নাছিলে মই দুহেজাৰ ন দহ মানৰ কথা কৈ আছোঁ তেতিয়া আমি গাঁৱৰ সকলোৱে মিলি যেতিয়া কাৰেণ্টৰ অফিচত এপ্লিকেশ্যন কৰিছিলোঁ আমাক সেই সময়ত চৰকাৰৰ মানুহে কৈছিলে যে তোমাক আমি বস্তুখিনি গোটেইখিনি যোগান ধৰি দিম কিন্তু তোমালোকে নিজেই নি কাৰেণ্টৰ মানুহক হেল্প কৰি পুতি ল'ব লাগিব আৰু আমি গাঁৱৰ মানুহে হেল্প কৰি একদিনত ঊনৈছটা প'ষ্ট পুতিছিলোঁ এতিয়াও মনত আছে গতিকে নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ পৰা কথা কৈছোঁ আপোনালোকে কৰিব খুজিলে নোৱাৰা কাম একো নাই গতিকে অকণমান অৱহেলা এৰি অকণমান ভাগৰ এৰি অকণমান ভোকপিয়া এৰি মানুহৰ যন্ত্ৰণাৰ সময়ত অকণমান সঁহাৰি দিয়ক তেতিয়াহে আপোনালোককো মানুহে সঁহাৰি জনাব যিদৰে আপোনালোকে গাঁৱত কাম কৰিব আহিলে আপোনালোকে জানে আমাৰ অসমৰ মানুহ অতি অতিথিপৰায়ণ বা আপোনালোকক শুশ্ৰূষা কৰে ভালদৰে মাত বোল কৰে বা সঁহাৰি জনায় গতিকে সেই বস্তুটো বৰ্তাই ৰাখিব লাগিলে সেই বস্তুটো আপোনালোকে ধুনীয়াকৈ সেই গতিৰ ধাৰাটো বোৱাই ৰাখিব লাগিলে আপোনালোকেও কিন্তু মানুহৰ বিপদৰ সময়ত মানে সাহস হৈ থিয় দিব লাগিব বা আপোনালোকৰ যিটো স্কীল আছে সেই কাৰেণ্টৰ অফিচত কাম কৰি যিটো আপোনালোকে স্কীল আহৰণ কৰিছে যিটো কামৰ দ্বাৰা আপোনালোকৰ পৰিচয় হৈছে সেই কামখিনি এই সময়ত কৰি দেখুৱাওক আৰু বিভাগীয় কৰ্তৃপক্ষই যদিও লেহেমীয়া গতিত কাম কৰি আছে আপুনিতো আমাৰ অঞ্চলৰে মানুহ বা যিসকল গাঁৱৰ যিসকল লোকৰ এই অৱস্থাত ভুগি আছে যিসকল লোক তেওঁলোকেতো জানে যে তেওঁলোকৰ অঞ্চলৰ লাইনমেন কোন তেওঁলোকক কৈছোঁ মই কথাষাৰি গতিকে আপোনালোকে অকণমান ৰাইজৰ মানুহখিনিক সঁহাৰি দিয়ক আৰু এই বিপদৰ সময়ত আপোনালোকে অকণমান তেওঁলোকৰ লগত থিয় হৈ সাহস হৈ কওক যাতে এদিনৰ ভিতৰত কৰি দিম বা দুদিনৰ ভিতৰত কৰি দিম আপোনালোকে কিবা এটা স্থিৰতা দিয়ক নহ'লে মানুহে আজিৰ যুগত মম জ্বলাই চাকি জ্বলাই টিপ চাকিৰ পোহৰত কেনেদৰে পঢ়িব ল'ৰা ছোৱালীৰ এক্সাম থাকে ৰুগীয়া মানুহ থাকে কাৰোবাৰ এক্সিডেণ্ট হৈছে কাৰোবাৰ মৃত্যু হৈছে কাৰোবাৰ বিয়া আছে এই সকলোবোৰ বস্তু বা মন্দিৰত নামঘৰত মছজিদত যেতিয়া যায় তেওঁলোকে আন্ধাৰে মুধাৰে টৰ্চ লৈ যাব লাগে গতিকে বহুতো সমস্যাৰ সন্মুখীন হয় আৰু আধুনিক যুগৰ এই সময়ত প্ৰাকৃতিক দুৰ্যোগ আহিল বুলিয়েই যে এসপ্তাহ এটা অন্ধকাৰত ডুব যায় থাকিব লাগিব তেনেকুৱা এটা বিভাগটো কেতিয়াও স্মাৰ্ট হ'ব নোৱাৰে হয়নে নহয় ক'বচোন আপোনালোকে গতিকে স্মাৰ্ট পদ্ধতিৰে আপোনালোকে স্মাৰ্ট মিটাৰ লগাইছে স্মাৰ্ট পদ্ধতিৰে আপোনালোকে পইচা আনিছে অনলাইন ৰিচাৰ্জ কৰিলেহে আপোনালোকৰ কাৰেণ্ট চলিব ঠিক আছে সেই গোটেইখিনি ঠিকেই আছে কিন্তু আপোনালোক এনেকুৱা নহ'ব যে পানীত ডুব গৈ থকা ৰাস্তাটোতো আমি ট'লগেটৰ ট'ল টেক্স দি যাব লাগে ৰাস্তাটো এক খৰা নাই গাড়ী এনেকুৱা টেৰা হৈ যাব লাগে তথাপি ট'লগেটত টেক্স দিব লাগে তেনেকুৱা এটি ডিপাৰ্টমেণ্ট আপুনি নহ'ব আৰু আপুনি স্মাৰ্ট মিটাৰ লগাইছে যিহেতু গতিকে আপোনালোকৰ বিজুলী বিভাগটো যাতে স্মাৰ্ট হৈয়ে থাকে তাৰ বাবে যত্ন কৰক আৰু কথাখিনি অকণমান খং আৰু ক্ষোভত কৈছোঁ কাৰণ মোৰ গাঁৱৰো বহুতো মানুহ এতিয়া অন্ধকাৰত ডুবি আছে বহুত বহুতো দুখীয়া মানুহ দৰিদ্ৰ মানুহ যাৰ নেকি বৰ্তমান আৰু আপোনালোকে জানে যে এতিয়া কেৰাচিন তেলৰ দাম এশ বিছ টকা লিটাৰ গতিকে এশ বিছ টকা লিটাৰ দি কোনে তেল ভৰাব আপোনালোকৰ স্মাৰ্ট মিটাৰ ৰিচাৰ্জ কৰিব নে তেল ভৰাব আপোনালোকে নিজেই কওকচোন আপোনালোকৰ অঞ্চলতো যদি কাৰেণ্টৰ এনেকুৱা অসুবিধা হৈছে বা আপোনালোকৰ যদি এনেকুৱা অন্ধকাৰত ডুবি আছে ভিডিঅ' দি অকণমান শ্বেয়াৰ কৰক যাতে বিভাগীয় কৰ্তৃপক্ষৰ অকণমান গা লৰে আৰু সময়মতে যাতে আমাৰ এই যিখিনি কাৰেণ্টৰ যিখিনি কাম আমাৰ বাকী আছে বা যিখিনি কাৰেণ্টৰ লগত জড়িত যিদৰে তাঁৰ চিঙা বা পোষ্ট ভঙা কাম আছে এইখিনি যাতে সময়মতে ৰিপেয়াৰিং হয় আৰু সময়মতে ৰিপেয়াৰিং নহ'লেও মোৰ ফালৰ পৰা এটি আপোনালোকৰ অনুৰোধ যিবিলাক গছৰ ডাল গছৰ ডাল পাত কাৰেণ্টৰ তাঁত লাগি আছে বা পৰি আছে সেইবিলাক আপোনালোকে কটাৰ ব্যৱস্থা কৰক আপোনালোকে গৃহস্থলৈ ৰখি নাথাকি আপোনালোকৰ বিভাগীয় কৰ্তৃপক্ষই আহি সেইবিলাক কাটি থৈ যাওক কোনো ধৰণৰ কোনো আপত্তি নকৰে কাৰণ গাঁওখন সকলোৰে যিদৰে আপোন ঠিক তেনেকৈ গাঁৱৰ সম্পদ বুলি আমি ভাবোঁ যিবিলাক কাৰেণ্টৰ তাঁৰ হওক প'ষ্ট হওক সেইবিলাকো আমাৰ বহুত আপোন গতিকে সেইবিলাকক সুৰক্ষা দিয়াৰ দায়িত্ব আপোনালোকৰ প্ৰথমতে তাৰপিছত আমাৰ গাঁৱলীয়া লোকসকলৰ গতিকে ভিডিঅ'টো যদি ভাল লাগিছে সেইসকলকে চোৱাৰ কাৰণে সকলোকে বহুত বহুত ধন্যবাদ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ